ও শান্তি চৌব্বিছ ছেপ্টেম্বৰ দুই হাজাৰ বিছৰ শাকাৰ মুৰলী আজিৰ মুখ্য হাৰত বাবাই কৈছে মৰমৰ সন্তানসকল পুণ্য আত্মা হ'বৰ কাৰণে যিমান দূৰ সম্ভৱ ভাল কৰ্ম কৰা সকলো দিশতে আগৰণুৱা হোৱা দৈৱিক গুণ ধাৰণ প্ৰশ্ন কোনটো পৰিশ্ৰম কৰা বাবে তোমালোক সন্তানসকল পদমা পদম পতি হোৱা উত্তৰ আটাইতকৈ অধিক পৰিশ্ৰম হৈছে আখুৰিক দৃষ্টিক মাৰ্জিত দৃষ্টি কৰি তোলা দুচকুৱেই বহুত প্ৰৱঞ্চনা কৰে দৃষ্টি মাৰ্জিত কৰি তুলিবলৈ পিতাই যুক্তি শুনাইছে যে সন্তানসকল আত্মিক দৃষ্টিৰে চোৱা শৰীৰক নাচাবা মই আত্মা হওঁ এইটো অভ্যাস দৃঢ় কৰা এইটো পৰিশ্ৰমেৰে তোমালোক জন্ম জন্মান্তৰৰ বাবে পদম্পতি হৈ যাবা গীত ধৈৰ্য ধৰাহে মন ও শান্তি এয়া কোনে ক'লে শিৱ বাবাই শৰীৰৰ দ্বাৰা ক'লে কোনো আত্মাই শৰীৰ অবিহনে ক'ব নোৱাৰে পিতায়ো শৰীৰত প্ৰৱেশ কৰি আত্মাসকলক বুজায় সন্তানসকল এতিয়া তোমালোকৰ পাৰ্থিৱ সম্পৰ্ক নাই এয়া হৈছে আত্মিক সম্পৰ্ক আত্মাই জ্ঞান লাভ কৰে পৰম পিতা পৰমাত্মাৰ পৰা শৰীৰধাৰী যিসকল আছে সকলোৱে পঢ়ি আছে পিতাৰতো নিজৰ শৰীৰ নাই সেয়েহে কিছু সময়ৰ বাবে এওঁ আধাৰ লৈছে এতিয়া পিতাই কয় নিজক আত্মা বুলি নিশ্চয় কৰি বহা বেহদৰ পিতাই আমাক আত্মাসকলক বুজায় এওঁৰ বাহিৰে কোনেও এনেকৈ বুজাব নোৱাৰে আত্মাই আমাক কেনেদৰে বুজাব আত্মাসকলক বুজাওতা পৰমাত্মাৰ প্ৰয়োজন তেওঁক কোনেও নাজানে ত্ৰিমূৰ্তিৰ চিত্ৰৰ পৰাও শিৱক আঁতৰাই দিলে ব্ৰহ্মাৰ দ্বাৰা স্থাপনা কোনে কৰাব ব্ৰহ্মাটো নতুন সৃষ্টিৰ ৰচয়িতা নহয় বেহদৰ পিতা ৰচয়িতা সকলোৰে এজনেই শিৱ বাবা ব্ৰহ্মাও কেৱল এতিয়াহে তোমালোকৰ পিতা পাছত নহ'ব তাততো লৌকিক পিতাহে থাকে কলি যুগত লৌকিক আৰু পাৰলৌকিক পিতা থাকে এতিয়া সংগমত লৌকিক অলৌকিক আৰু পাৰলৌকিক তিনিজন পিতা আছে পিতাই কয় খুব ধামত মোক কোনেও স্মৰণেই নকৰে বিশ্বৰ মালিক পিতাই কৰি তুলিলে তেন্তে আকৌ চিঞৰি বা কিয় তাত আৰু কোনো খণ্ড নাথাকে কেৱল সূৰ্যবংশীহে থাকে চন্দ্ৰবংশীও পাছতহে আহে এতিয়া পিতাই কয় সন্তানসকল ধৈৰ্য ধৰা কিছুদিনহে বাকী আছে পুৰুষাদ ভালদৰে কৰা দৈৱিকুণ ধাৰণ নকৰিলে পদো ভ্ৰষ্ট হৈ যাব এয়া বহুত ডাঙৰ লটাৰী উকিলাক্তৰ আদি হোৱাটো লটাৰী নহয় জানো বহুত ধন উপাৰ্জন কৰে বহুতৰ ওপৰত হুকুম চলায় যিয়ে ভালদৰে পঢ়ে আৰু পঢ়ুৱায় তেওঁলোকে উচ্চ পদ পাব পিতাক স্মৰণ কৰিলে বিকৰ্ম বিনাশ হ'ব পিতাকো বাৰে বাৰে পাহৰি যায় মায়াই স্মৃতি পাহৰাই দিয়ে জ্ঞান পাহৰাই নিদিয়ে পিতাই কয়ো যে নিজৰ উন্নতি কৰিবলৈ হ'লে খতিয়ান ৰাখা গোটেই দিনটোত কোনো পাপ কৰ্মটো নকৰিলোঁ নহ'লে এশ গুণ পাপ হৈ যাব যজ্ঞৰ তত্বাৱধান কৰোতাসকল বহি আছে তেওঁলোকৰ ৰায় লৈ কৰা এনেকৈ কয়ো যে যি খুওৱা য'ত বহোৱা গতিকে বাকী অন্য আশা ত্যাগ কৰিব লাগে নহ'লে পাপ হৈ থাকিব আত্মা পবিত্ৰ কেনেকৈ হ'ব যজ্ঞত কোনো পাপ কাম কৰিব নালাগে ইয়াত তোমালোক পুণ্য আত্মা হোৱা চুৰি আদি কৰাটো পাপ হয় নহয় জানো মায়া প্ৰৱেশ কৰে যোগটো থাকিব নোৱাৰে জ্ঞানো ধাৰণ কৰিব নোৱাৰে নিজৰ অন্তৰক সুধিব লাগে মই যদি অন্ধৰ লাখুটি নহওঁ তেন্তে কি হ'লোঁ অন্ধ বুলিয়ে কোৱা হ'ব নহয় জানো এই সময়ৰে গায়ন কৰা হৈছে ধৃতৰাষ্ট্ৰৰ সন্তান সেইসকল আছে ৰাৱণ ৰাজ্যত তোমালোক সংগমত আছা ৰাম ৰাজ্যত পুনৰ সুখ পাবাগৈ পৰম পিতা পৰমাত্মাই কেনেদৰে সুখ দিয়ে সেয়া কাৰো বুদ্ধিত উদয় নহয় যিমানেই ভালদৰে নুবুজোৱা বুদ্ধিত ধাৰণ নহয় নিজক যেতিয়া আত্মা বুলি বুজিব তেতিয়াহে পৰমাত্মাৰ জ্ঞানো বুজিব পাৰিব আত্মাই যেনেকুৱা পুৰুষাত কৰে তেনেকুৱাই হয় গায়ন আছে অন্তকালত জি এষ্টিক স্মৰণ কৰে পিতাই কয় মোক স্মৰণ কৰিলে মোক পাবা নহ'লেতো বহুত শাস্তি ভোগ কৰি যাবা সত্যযুগতো নহয় দেউতাৰ অন্তত আহিবা সত্যযুগ ট্ৰেতাক কোৱা হয় ব্ৰহ্মাৰ দিন এজন ব্ৰহ্মাইতো নহ'ব ব্ৰহ্মাৰটো বহুত সন্তান আছে নহয় জানো ব্ৰাহ্মণসকলৰ দিন আকৌ ব্ৰাহ্মণসকলৰ ৰাতি হ'ব এতিয়া পিতা আহিছে ৰাতিৰ পৰা দিন কৰিবলৈ ব্ৰাহ্মণেহে দিনলৈ যাবলৈ তৈয়াৰী কৰে পিতাই কিমান বুজায় দৈৱী ধৰ্মৰ প্ৰতিষ্ঠাটো নিশ্চয় হ'বই কলি যুগৰ বিনাশো নিশ্চয় হ'ব যিজনৰ ভিতৰত অলপো সংশয় থাকিব তেওঁ আঁতৰি যাব প্ৰথমতে নিশ্চয় আকৌ সংশয় হৈ যায় ইয়াৰ পৰা মৰি পুনৰ পুৰণি সৃষ্টিত গৈ জন্ম লয় বিনাশন্তি হৈ যায় পিতাৰ শ্ৰী মততো চলিব লাগে নহয় জানো বহুত ভাল ভাল সাৰ কথা সন্তানসকলকতো শুনাই থাকে পোন প্ৰথমেতো বুজোৱা আপুনি আত্মা শৰীৰ নহয় নহলেতো গোটেই লতাৰী নাইকিয়া হৈ যাব যদিওবা তাত ৰজা অথবা প্ৰজা সকলোৱে সুখত থাকে তথাপিও পুৰুষাৰ্থ উচ্চ পদ পাবৰ বাবে কৰিবই লাগে নহয় জানো এনেকুৱা নহয় যে সুখ ধামলৈতো যামেই নহয় উচ্চ পদ ল'ব লাগে ৰজা হ'বৰ বাবে আহিছা এনেকুৱা শিয়ানো লাগে পিতাৰ সেৱা কৰিব লাগে আত্মিক সেৱা কৰিব নোৱাৰিলে স্থূল সেৱাও আছে কৰবাত পুৰুষসকলেও পৰস্পৰ মিলি ক্লাছ চলাই থাকে এগৰাকী ভগ্নীয়ে মাজে সময়ে গৈ ক্লাছ কৰায় বৃক্ষ লাহে লাহে বৃদ্ধি হয় নহয় জানো সেৱা কেন্দ্ৰলৈ কিমান আহে কিন্তু আগবাঢ়ি গৈ গৈ নোহোৱা হৈ যায় বিকাৰত অধপতিত হ'লে তেতিয়া সেৱা কেন্দ্ৰলৈ আহিবলৈ লাজ কৰে ঢিলা হৈ যায় ক'ব যে এইটো বেমাৰ হৈ গ'ল পিতাই সকলো কথা বুজাই থাকে নিজৰ ক্ষতি নিতৌ ৰাখা জমা আৰু খালী হয় লাভ আৰু লোকচান আত্মা পবিত্ৰ হৈ গ'ল অৰ্থাৎ একৈছ জন্মৰ বাবে জমা হ'ল পিতাৰ স্মৃতিতে জমা হ'ব পাপ খণ্ডন হৈ যাব এনেকৈ কৈও নহয় সেই পতীত পাৱন বাবা আহি আমাক পবিত্ৰ কৰি তোলা এনেকৈ জানো কয় যে আহি বিশ্বৰ মালিক কৰি তোলা নকয় এয়া তোমালোক সন্তানসকলেহে জানা মুক্তি জীৱন মুক্তি দুয়োখনেই হৈছে পবিত্ৰ ধাম তোমালোকে জানা যে আমি মুক্তি জীৱন মুক্তিৰ উত্তৰাধিকাৰ লাভ কৰোঁ যিসকলে পূৰা ৰীতিৰে নপঢ়ে তেওঁলোক পাছলৈ আহিব স্বৰ্গলৈতো আহিব সকলোৱে নিজৰ নিজৰ সময়ত আহিব সকলো কথা বুজোৱা হয় তৎক্ষণাতো কোনেও বুজি নাপায় ইয়াত তোমালোকে পিতাক স্মৰণ কৰিবলৈ কিমান সময় পোৱা যিয়েই আহে তেওঁক এইটো শুনোৱা যে প্ৰথমতে নিজক আত্মা বুলি বুজা এই জ্ঞান পিতাইহে দিয়ে যিজন সকলো আত্মাৰে পিতা হয় আত্মা অভিমানী হ'ব লাগে আত্মাই জ্ঞান লয় পৰমাত্মা পিতাক স্মৰণ কৰিলেহে বিকৰ্ম বিনাশ হ'ব আকৌ সৃষ্টিৰ আদি মধ্য অন্তৰ জ্ঞান দিয়ে ৰচয়িতাক স্মৰণ কৰিলেহে পাপ ভ হ'ব আকৌ ৰচনাৰ আদি মধ্য অন্তৰ জ্ঞান বুজিলে তোমালোক চক্ৰৱৰ্তী ৰজা হৈ যাবা বছ এয়া পুনৰ আনকো শুনাব লাগে চিত্ৰাও তোমালোকৰ ওচৰত আছে এয়াতো গোটেই দিন বুদ্ধিত থাকিব লাগে তোমালোক বিদ্যাৰ্থীও হোৱা নহয় জানো বহুত গৃহস্থও বিদ্যাৰ্থী হয় তোমালোক গৃহস্থ ব্যৱহাৰত থাকি পদুম ফুলৰ সমান হ'ব লাগে ভাই ভনীৰ মাজত কেতিয়াও আখৰিক দৃষ্টি থাকিব নোৱাৰে এওঁলোকতো ব্ৰহ্মাৰ মুখ বংশাৱলী হয় নহয় জানো আখৰিক দৃষ্টিক মাৰ্জিত কৰিবলৈ বহুত পৰিশ্ৰম কৰিবলগীয়া হয় আধা কল্পৰ অভ্যাস হৈ গৈছে তাক আঁতৰাবলৈ বহুত পৰিশ্ৰম হয় সকলোৱে লিখে যে এইটো সাৰ কথা যিটো বাবাই বুজাইছে আখৰিক দৃষ্টি আঁতৰ কৰাৰ এইটো বৰ কাঢ়া বাৰে বাৰে বুদ্ধি গুচি যায় বহুত সংকল্প উদয় হয় এতিয়া দুচকু কি কৰোঁ সুৰ দাসৰ দৃষ্টান্ত দিয়ে সেয়াতো এটা কাহিনী ৰচি দিছে দেখিলে যে দুচকুৱে মোক প্ৰৱঞ্চনা কৰে সেয়েহে চকু উলিয়াই দিলে এতিয়াতো সেইটো কথা নহয় এই চকুটো সকলোৰে আছে কিন্তু আখুৰিক সেই আখুৰিক দৃষ্টিক মাৰ্জিত কৰিব লাগে মনুষ্যইভাৱে ঘৰত থাকি এইটো হ'ব নোৱাৰে পিতাই কয় হ'ব পাৰে কিয়নো আমদানি বহুত আছে তোমালোকে জন্ম জন্মান্তৰৰ কাৰণে পদমপতি হোৱা তাত হিচাপেই নহয় আজিকালি বাবাই নামেই পদম্পতি পদ্মাৱতী ৰাখি দিয়ে তোমালোক অলেখ পদমপতি হোৱা তাত হিচাপেই নহয় যেতিয়া টকা পইচা আদি ওলায় তেতিয়াহে হিচাপ হয় তাততো সোণ ৰূপৰ মোহৰ কামত আহে আগতে ৰাম সীতাৰ ৰাজ্যৰ মোহৰ আদি পোৱা গৈছিল বাকী সূৰ্যবংশী ৰাজত্বৰ কেতিয়াও দেখা নাই চন্দ্ৰবংশীৰ দেখিয়ে আহিছে প্ৰথমতেতো সকলো সোণৰ মোহৰহে আছিল তাৰ পাছত ৰূপৰ তাম আদিটো পাছতহে ওলাইছে এতিয়া তোমালোক সন্তানসকলে পিতাৰ পৰা পুনৰ উত্তৰাধিকাৰ লোৱা সত্য যুগত যি ৰীতি প্ৰথা চলিবলগীয়া আছে সেয়াতো চলিবই তোমালোকে নিজৰ পুৰুষাত কৰা স্বৰ্গত বহুত কম সংখ্যক থাকে আয়ুসো দীঘলীয়া হয় অকাল মৃত্যু নহয় তোমালোকে বুজি পোৱা আমি কালৰ ওপৰত বিজয়ী হওঁ মৃত্যুৰ নামেই নাই সেইখনক কোৱা হয় অমৰ লোক এইখন হৈছে মৃত্যু লোক অমৰ লোকত হাহাকাৰ নহয় কোনোবা বয়োজ্যেষ্ঠৰ মৃত্যু হ'লে আৰু বেছিহে আনন্দিত হ'ব পুনৰ সৰু শিশু হ'বগৈ ইয়াততো মৃত্যু হ'লে কন্দা কটা কৰিবলৈ ধৰে তোমালোকে কিমান ভাল জ্ঞান পোৱা কিমান ধাৰণা হ'ব লাগে আনকো বুজাবলগীয়া হয় বাবাক কোনোবাই যদি কয় যে মই আত্মিক সেৱা কৰিব বিচাৰোঁ বাবাই তৎক্ষণাত ক'ব ঠিক আছে কৰা বাবাই কাকো বাধা নিদিয়ে জ্ঞান যদি নাই তেন্তে অজ্ঞানীয়ে হয় অজ্ঞানতাৰ বাবে বহুত অহিত কৰি দিয়ে সেয়াও ভালদৰে কৰিব লাগে নহয় জানো সেৱাও ভালদৰে কৰিব লাগে নহয় জানো তেতিয়াহে লটাৰী পাবা বহুত শ্ৰেষ্ঠ লটাৰী হয় এয়া হৈছে ঈশ্বৰীয় লটাৰী তোমালোক ৰজা ৰাণী হ'লে তোমালোকৰ নাতি নাতিনী সকলোৱে ভোগ কৰি থাকিব ইয়াততো প্ৰত্যেকেই নিজৰ কৰ্ম অনুসৰিহে ফল লাভ কৰে কোনোবাই বহুত ধন দান কৰিলে তেতিয়া ৰজা হয় গতিকে পিতাই সন্তানসকলক সকলো বুজায় ভালদৰে বুজি লৈ ধাৰণা কৰিব লাগে সেয়াও কৰিব লাগে সেৱাও কৰিব লাগে শতাধিকৰ সেৱাও হয় কৰবাত কৰবাত ভক্তিৰ ভাৱনাত থকাসকল বহুত ভাল হয় বহুত ভক্তি কৰিছে সেইবাবে জ্ঞানো ভালকৈ লয় চেহেৰাৰ পৰা গম পোৱা যায় শুনিলে আনন্দিত হৈ থাকিব যিসকলে বুজি নাপাব তেওঁলোকে ইফালে সিফালে চাই থাকিব নতুবা চকু বন্ধ কৰি বহিব বাবাই সকলো দেখি থাকে যদি কাকো নিশিকায় তেন্তে একো বুজি পোৱা নাই এখন কাণেৰে শুনি আনখনেৰে উলিয়াই দিয়ে এতিয়া এয়া হৈছে বেহদৰ পিতাৰ পৰা বেহদৰ উত্তৰাধিকাৰ লোৱাৰ সময় যিমান ল'বা জন্ম জন্মান্তৰ কল্প কল্পান্তৰলৈ পাবা নহ'লেতো পাছত বহুত অনুতাপ কৰিবা তেতিয়া সকলোৰে সাক্ষাৎকাৰ হ'ব মই পূৰা নপঢ়িলো সেয়েহে পদো পাব নোৱাৰিম বাকী কি হ'বগৈ লগোৱা লিগছ সাধাৰণ প্ৰজা এয়া ৰাজধানী স্থাপন হৈ আছে যেনেকুৱা যেনেকুৱা কৰিব সেই অনুসৰি ফল প্ৰাপ্ত কৰিব নতুন সৃষ্টিৰ কাৰণে কেৱল তোমালোকেহে পুৰুষাত কৰা মনুষ্যই দান পুণ্য কৰে সেয়াও এইখন সৃষ্টিৰ কাৰণেই এয়াতো গতানুগতিক কথা আমি ভাল কাম কৰিলে পৰৱৰ্তী জন্মত ভাল ফল পাম তোমালোকৰটো হৈছে এক জন্মৰ কথা যিমান সম্ভৱ ভাল কৰ্ম কৰা সকলো দিশতে আগৰণুৱা হোৱা প্ৰথম নম্বৰত জ্ঞানী আৰু যোগী আত্মাৰ প্ৰয়োজন জ্ঞানীও লাগে ভাষণ দিবৰ কাৰণে মহাৰথীসকলক মাতে নহয় জানো যিসকলে সকলো প্ৰকাৰৰ সেৱা কৰে গতিকে পূৰ্ণটো হয়েই বিষয় আছে নহয় যুগত থাকি যিকোনো কৰ্ম কৰিলে ভাল নম্বৰ পাব পাৰে নিজৰ অন্তৰক সুধিব লাগে মই সেৱা কৰোঁনে নে কেৱল খাওঁ শুই থাকোঁ ইয়াততো এই পঢ়াৰহে কথা বাকী কোনো কথা নাই তোমালোক মনুষ্যৰ পৰা দেৱতা নৰৰ পৰা নাৰায়ণ হোৱা অমৰ কথা তৃতীয় নেত্ৰৰ কথা এয়াই মনুষ্যইটো সকলো মিছা কথাই গৈ শুনে তৃতীয় নেত্ৰটো পিতাৰ বাহিৰে কোনেও দিব নোৱাৰে এতিয়া তোমালোকে তৃতীয় নেত্ৰ প্ৰাপ্ত কৰিছা যাৰ দ্বাৰা সৃষ্টিৰ আদিম্য় অন্তৰ বিষয়ে জানা এই পঢ়াত কুমাৰ কুমাৰীৰ সকল বহুত তীব্ৰ গতিৰে আগবাঢ়ি যোৱা উচিত চিত্ৰও আছে কাৰোবাক সুধিব লাগে যে গীতাৰ ভগৱান কোন মুখ্য কথা এইটোৱে ভগৱানটো এজনেই যাৰ পৰা মুক্তি ধামৰ উত্তৰাধিকাৰ পোৱা যায় আমি তাৰ বাসিন্দা হও ইয়াত ভূমিকা পালন কৰিবলৈ আহিছোঁ এতিয়া পাৱন কেনেকৈ হ'ম প্ৰতিত পাৱনটো হৈছে একমাত্ৰ পিতা আগলৈ গৈ তোমালোক সন্তানসকলৰ অৱস্থাও বহুত ভাল হৈ যাব পিতাই অনেক প্ৰকাৰে বুজনি দি থাকে এটাটো হৈছে পিতাক স্মৰণ কৰিব লাগে তেতিয়া জন্ম জন্মান্তৰৰ পাপ নাশ হৈ যাব নিজৰ অন্তৰক সুধিব লাগে মই কিমান স্মৰণ কৰোঁ খতিয়ান ৰখাতো ভাল স্ব উন্নতি কৰা নিজৰ ওপৰত কৃপা কৰি নিজৰ চলন প্ৰত্যক্ষ কৰি থকা যদি আমি ভুল কৰি থাকোঁ তেন্তে ৰেজিষ্টাৰ বেয়া হৈ যাব এই ক্ষেত্ৰত দৈৱী চলন হোৱা উচিত গায়নো আছে নহয় যি খোৱা বা য'ত বহুৱাবা যি নিৰ্দেশনা দিবা তাকে কৰিম নিৰ্দেশনাটো নিশ্চয় শৰীৰৰ দ্বাৰাই দিব নহয় জানো স্বৰ্গৰ দ্বাৰ এই কথাষাৰ ভাল এয়া স্বৰ্গলৈ যোৱাৰ দ্বাৰ ভাল বাৰু অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক মাতা পিতা বাপ দাদাক স্নেহপূৰ্ণ স্মৰণ সু প্ৰভাত আৰু নমস্কাৰ ধাৰণাৰ বাবে মুখ্যষাৰ এক পুণ্য আত্মা হ'বৰ কাৰণে অন্য সকলো আশা এৰি এইটো দৃঢ় কৰিব লাগে যে বাবা আপুনি যি খুৱাব য'ত বহুৱাব কোনো ধৰণৰ পাপ কৰ্ম কৰিব নালাগে দুই ঈশ্বৰীয় লটাৰী প্ৰাপ্ত কৰিবৰ কাৰণে আত্মিক সেৱাত লাগি যাব লাগে জ্ঞানৰ ধাৰণা কৰি আনকো কৰাব লাগে ভাল নম্বৰ ল'বলৈ যিকোনো কৰ্ম স্মৃতিত থাকিব স্মৃতিত থাকি কৰিব লাগে বৰদান স্নেহৰ বানৰ দ্বাৰা স্নেহৰে আঘাত কৰোতা স্নেহ আৰু প্ৰাপ্তি সম্পন্ন স্নেহত লীন আত্মা হোৱা বিস্তাৰভাৱে যেনেদৰে লৌকিক ৰীতিত কোনোবা কাৰোবাৰ স্নেহত লীন হৈ গ'লে তেতিয়া চেহেৰাৰ দ্বাৰা নয়নৰ দ্বাৰা বাণীৰ দ্বাৰা অনুভৱ হয় যে এওঁ স্নেহত লীন হয় প্ৰেমিক হয় তেনেদৰে যেতিয়া মঞ্চত যোৱা তেতিয়া নিজৰ ভিতৰত যিমানেই পিতাৰ প্ৰতি স্নেহ জাগ্ৰত হ'ব সিমানেই স্নেহেৰ বানেৰে আনকো স্নেহেৰে আঘাত কৰি দিবা ভাষণৰ সংযোগৰ বিষয়ে ভবা উক্তিৰ পুনৰাবৃত্তি কৰা এইটো স্বৰূপ হ'ব নালাগে স্নেহ আৰু প্ৰাপ্তিৰ সম্পন্ন স্বৰূপ স্নেহত লীন স্বৰূপ হোৱা কৰ্তৃত্বৰে ব্যক্ত কৰিলে তাৰ প্ৰভাৱ পৰে শ্লোগান সম্পূৰ্ণতাৰ দ্বাৰা সমাপ্তিৰ সময় সমীপত অনা ওম শান্তি শান্তি চৌব্বিছ ছেপ্টেম্বৰ দুই হাজাৰ বিশৰ শাকাৰ মুৰলী আজিৰ মুখ্য